এতিয়া গানটো হ'ব লাগিব ও গানেতি গুৱানা ও মা হাত বুলাই দিয়ানা ও মা বিচাৰি আনি নেক্সট টাইম আমাৰ গান আপোনালোকক শুনাব অভিজিত দা গাব কেতিয়াবা গুণগুণাই থাকে ধন্যবাদ জনাইছো যদি এই চেনেলটো আপোনালোকে চাই ভাল পায় সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কাৰণ ই কবই এইটো কথা কবলৈ গতিকে মই আগতে কৈ দিছো যদি আপোনালোকে ভাল পাইছে লাইক বাটনটো টিপিব আৰু যদি ওপৰত থকা বেলটো টিপি দিয়ে আপোনালোকে নেক্সট যিবোৰ ভিডিঅ' আহিব আপোনালোকে তাৎক্ষণিকভাৱে পাই থাকিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কমেন্ট কৰিব কমেন্ট বক্সটো আছে তাতে কমেন্ট কৰিব আমাৰ যিখিনি কথা শুনিলে ভাল ভাল কমেণ্ট কৰিব কিছুমানে ইউটিউবৰ আকৌ চেনেলবোৰ বহুত বেয়া বেয়া কমেণ্টো কৰে গতিকে কাটৰ অনুৰোধ ভাল কমেণ্ট কৰিবলৈ আমাক উৎসাহিত কৰিব লিকু আসামিজ এণ্টাৰটেইনমেণ্টৰ আপোনালোকে চেনেলটোক উপভোগ কৰিবলৈ নাপাহৰিব। স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ ইউটিউব চেনেল লিকু আসামিজ এণ্টাৰটেইনমেণ্টৰ মাজলৈ আৰু আজি মই আছোঁ আসাম মিউজিক ফিল্ম ইনষ্টিটিউটত আৰু মোৰ সৈতে আছে আজি অসমৰ এগৰাকী অভিনয় সম্ৰাজ্ঞী নামেই যায় পৰিচয় আচলতে অভিনয় সম্ৰাজ্ঞী বুলি ক'লে আমি যাক বুজি পাওঁ আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰস্তুতি বা প্ৰস্তুতি পৰাশৰ আৰু লগতে আছে আমাৰ অসমৰ সংগীতজ্ঞ গীতিকাৰ সুৰকাৰ সংগীত পৰিচালক অজয় ফুকন দাদা। পোনপ্ৰথমে মই আপোনালোকক মোৰ চেনেল লিকু আসামিজ এণ্টাৰটেইনমেণ্টৰ মাজলৈ স্বাগতম জনাইছোঁ। থেংক ইউ। আৰু আমাৰ কাৰণে এটা অতি গৌৰৱৰ খবৰ আমাৰ এটা অতি গৌৰৱোজ্জ্বল অধ্যায় এটাৰ সূচনা ইতিমধ্যে হৈছে। মই সকলোৱে জ্ঞাতাৰ্থে জনাওঁ ইতিমধ্যে অসমৰ ভ্ৰাম্যমান নাট্যগোষ্ঠী আবাহন থিয়েটাৰে বেংগালোৰলৈ গৈ তাত অসমৰ বিজয় ধ্বজা উৰুৱাবৰ কাৰণে সক্ষম হৈছে। তাত পোনপ্ৰথমবাৰৰ কাৰণে তেখেতসকলে ভ্ৰাম্যমান থিয়েটাৰ মঞ্চস্থ কৰি অসমৰ নাম উজ্বলাবলৈ সক্ষম হৈছে। গতিকে আজি মই সেই সন্দৰ্ভত আমাৰ প্ৰস্তুতি বা আৰু অজয়দাৰ পৰা কিছু কথা জানিব বিচাৰিম তেখেতসকলৰ সেই বৰ্ণিল যাত্ৰাৰ বিষয়ে কিছু আমাক মোৰ লগতে দৰ্শকসকলক জ্ঞাতাৰ্থে জনাবৰ কাৰণে মই তেখেতসকলক অনুৰোধ জনাইছোঁ। পোনপ্ৰথমে মই প্ৰস্তুতি বাৰ ওচৰলৈ আহিছোঁ বা আমাৰ যিটো এই আমাক গৌৰৱান্বিত কৰা এই যাত্ৰা এটা বৰ্ণিল যাত্ৰা এটা এই যাত্ৰাটোৰ বিষয়ে মই অকণমান জানিব বিচাৰিম। আচলতে বেংগালোৰত আমি আবাহন থিয়েটাৰ নিমন্ত্ৰণ হোৱাৰ গোটেই কথাটো আজি প্ৰায় 5-6 মাহৰ আগতে কথা বতৰা আলোচনা হৈছিলে। বেংগালোৰৰ কেইটামান বেচৰকাৰী অনুষ্ঠান প্ৰায় 3-4টা অনুষ্ঠানে মিলিত হৈ তেওঁলোক প্ৰত্যেকজনে চাকৰিয়াল এটা এটা অনুষ্ঠানৰ লগত জড়িত তেওঁলোকে এটা অতি দুঃসাহসিক অভিযান আচলতে তেওঁলোকে আবাহন থিয়েটাৰ বেংগালোৰলৈ নিমন্ত্ৰণ জনোৱাৰ কথা ভাবিছিলে। সেই সূত্ৰে আমালৈ প্ৰপ'জেলটো আহিলে প্ৰায় সেই মোৰ ভণ্টি বেংগালোৰত থাকে গতিকে তাইৰ যোগেদিয়ে সেই প্ৰপ'জেলটো আমালৈ আহিলে। প্ৰথম অৱস্থাত মই খুব টান যেন লগা কথা এটা অতি মই সহজকৈ ল'ব পৰা নাছিলোঁ আৰু মোৰ কাৰণে আচলতে ভাবিবলৈও অলপ টান হৈছিলে যে ইমান ডাঙৰ এটা ইনফ্ৰাষ্ট্ৰাকচাৰ আমি অসমৰ বাহিৰলৈ লৈ গৈ কেনেকৈ এই 150 মানুহক নি তাত নাটক পৰিৱেশন কৰিবলৈ আমি সক্ষম হ'ম। কিন্তু অভিজিত দাই যেতিয়া সাহস দিলে যে আমি কৰিমেই আমি যাম তাৰপাছত আমাৰ গোটেই প্ৰচেছটো আৰম্ভ হ'ল। আমি প্ৰত্যেকজন মানুহে চিন্তা চৰ্চা কৰিলোঁ আমি কেনেকৈ আগবাঢ়িব লাগে কথাটোত আৰু প্ৰত্যেকৰ কাৰণে এটা প্ৰথম অভিযান যিসমূহ অনুষ্ঠানে আমাক নিমন্ত্ৰণ জনাইছিলে তেওঁলোকৰ কাৰণেও প্ৰথম। তেওঁলোকে আজিলৈকে ভ্ৰাম্যমান থিয়েটাৰ বহুতে হয়তো ইয়াত অসমত চাবলৈ সুবিধা পোৱা নাই বা তেওঁলোকে নাজানেই ভ্ৰাম্যমান থিয়েটাৰ কেনেকৈ চলি থাকে প্ৰেক্ষাগৃহ কি তাৰ ষ্টেজ কেনেকুৱা ধৰণৰ নাজানে তেওঁলোকে তাৰ বিষয়ে। কিন্তু এটা আগ্ৰহ আছে নামটোৰ বিষয়ে জানে থিয়েটাৰ এনেকৈ চলে আৰু তাত যিসমূহ প্ৰৱাসী অসমীয়া আছে তেওঁলোকে বহুত বছৰ ধৰি থিয়েটাৰ চাবলৈ সুবিধা পোৱা নাই তেওঁলোকক এটা সুযোগ দিয়াৰ কাৰণে তেওঁলোকে এটা মহৎ উদ্দেশ্য আগত ৰাখি তেওঁলোকে সিদ্ধান্তটো লৈছিলে। তাৰপাছত আহিলে আমাৰ তালৈ যোৱাৰ প্ৰচেছটো। আমি 13 তাৰিখে আমাৰ নাটক এইবছৰ নাটক শেষ হৈছে প্ৰায় 13 তাৰিখে ৰাতিয়ে আমাৰ গোটেই মঞ্চৰ গোটেই সা সৰঞ্জামসমূহ আমাৰ ট্ৰাকৰ যোগেদি ট্ৰাকত লোড কৰি আমি প্ৰায় 6-7 দিনৰ জাৰ্ণি কৰি 2খন ট্ৰাকত আমাৰ বস্তুখিনি বেংগালোৰলৈ গৈছে। তাৰপাছত আমাৰ যিমানসমূহ শিল্পী কলাকুশলী আছিলে এখন থিয়েটাৰত প্ৰায় 150 শিল্পী কলাকুশলী থাকে কিন্তু সেই 150 মানুহক আমি লৈ যোৱাটো আমাৰ কাৰণে সম্ভৱপৰ হৈ নুঠিলে কাৰণ বেছিভাগ যিসমূহ আমাৰ গ্ৰাউণ্ড লেভেলৰ টেকনিচিয়ান আছে আমাৰ ছেটিংছৰ ল'ৰা লাইটৰ ল'ৰা এডভান্স ছেটিংছৰ ল'ৰা তেওঁলোকৰ বেছিভাগৰে কোনো ধৰণৰ নথিপত্ৰ নাই কাগজ পত্ৰ নাই বাহিৰে যোৱাৰ ক্ষেত্ৰত গতিকে বহুতক আমি নিবলৈ ইচ্ছা কৰিলেও আমি নিব পৰা নাছিলোঁ। যাৰ যাৰ আছিলে তাৰে আমি হিচাপ পত্ৰ কৰি মোটামুটি প্ৰায় 30 মানুহ য'ত আমাৰ 60-70 মানুহে কাম কৰে 30 মানুহক আমি নিবলগীয়া হৈছে মাত্ৰ আৰু তাৰ লগতে আমাৰ যিসমূহ শিল্পী কলাকুশলী আছিলে তেওঁলোকক নিছোঁ। মিউজিচিয়ানখিনিও আমি সকলো মিউজিচিয়ান যাব নোৱাৰিলে তেওঁলোকে বিহু প্ৰগ্ৰাম চলি থকাৰ কাৰণে 2জন মিউজিচিয়ানক আমি লগত লৈ গৈছোঁ গতিকে আমি ডেৰশ
মানুহৰ কাম মোটামুটি প্ৰায় 17 জন মানুহে কৰিবলগীয়া হৈছে আৰু 3 দিনত যিটো বৃহৎ আন্তঃগাঁথনি তৈয়াৰ হয় আমি 30 জন মানুহে মাত্ৰ এদিনত তৈয়াৰ কৰি উলিয়াবলগীয়া হৈছে বেংগালোৰত এটা দুঃসাধ্য আচলতে অসম্ভৱ কথা এটা সম্ভৱ কৰাৰ নিচিনা হৈছে আৰু সেইটো সম্ভৱ হৈ উঠিছে একমাত্ৰ আমাৰ গোটেই মানুহখিনিৰ একত্ৰিত প্ৰচেষ্টাৰ ক্ষেত্ৰত আৰু প্ৰত্যেকজন মানুহে অসমৰ বাহিৰলৈ গৈ আমি আমাৰ অসমীয়া এটা অনুষ্ঠান অসমীয়া এটা মাধ্যমক আমি বাহিৰত গৈ অতি সন্মান সহকাৰে উপস্থাপন কৰিব লাগে সেই তাগিদাটো থকাৰ কাৰণে আচলতে সম্ভৱপৰ হৈ উঠিলেগৈ আৰু ঠিক তেনেধৰণে আমি 26-27 এপ্ৰিলত 3খন নাটক মঞ্চস্থ কৰিলোঁ অপৰিসীম দৰ্শকৰ সঁহাৰি আৰু তাত মুখৰ মূৰত গামোচা মাৰি মাৰি যেতিয়া দৰ্শকে লাইন কৰিছে টিকেটৰ কাৰণে এটা অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছে আমাৰ সকলোৰে মন পুলকিত হৈছে প্ৰতিজন অসমীয়াৰ মন গৌৰৱেৰে ভৰি পৰিছে যে অসমৰ বাহিৰতো অসমীয়া মানুহৰ নিজৰ জাতিটোৰ প্ৰতি যিটো শ্ৰদ্ধা নিজৰ জাতিটোৰ প্ৰতি যিখিনি সন্মান যিখিনি আৱেগ সেই আৱেগখিনি অক্ষুণ্ণ আছে কিছুমানে হয়তো প্ৰায় 20-25 বছৰ ধৰি বেংগালোৰত আছে তেওঁলোকে কৰ্মসূত্ৰে আছে তেওঁলোকে কিছুমানেতো অসমলৈ আহিবলৈও সুবিধা পোৱা নাই কিন্তু তেওঁলোকৰ মাজত কিন্তু মাজৰ পৰা মনৰ ভিতৰৰ পৰা কেতিয়াও সেই অসমীয়া হোৱাৰ গৌৰৱখিনি আঁতৰি যোৱা নাই এইটোৱে বৰ ডাঙৰ কথা এটা প্ৰতিপন্ন হ'ল আৰু খুব সফলতাৰে আমি নাটক 3খন পৰিৱেশন কৰিলোঁ তাত আমি প্ৰথমতে ভাবিছিলোঁ যে খুব চাকে ভব্যগব্যভাৱে মানুহে নাটকখন চাব শেষত হাত চাপৰি বুজাই ওলাই যাব কিন্তু যেতিয়া প্ৰথম দৃশ্যৰ পৰাই গোটেই দৰ্শকৰ যিখিনি হাত চাপৰিৰ পৰা আৰম্ভ কৰি মানে চিঞৰ বাখৰৰ পৰা আৰম্ভ কৰি যিটো এটা উল্লাসৰ সৃষ্টি হ'ল আমাৰ লগা নাছিলে যে আমি বেংগালোৰত গৈ নাটক পৰিৱেশন কৰিছোঁ এনেকুৱা লাগিছে যেন সেই গণেশগুৰিত বা নহ'লে নলবাৰীৰ ৰাসত বা নহ'লে অসমৰ যিকোনো এখন ঠাইত আমি চাগে নাটক পৰিৱেশন কৰি আছোঁ এটা খুব মজাদাৰ খুব ভাল এটা অভিজ্ঞতা আমাৰ কাৰণে হ'ল যদিও বহুত কষ্ট হৈছে বহুত ত্যাগ স্বীকাৰ কৰিবলগীয়া হৈছে প্ৰত্যেকজন শিল্পী কলা কৌশলী প্ৰতিজন মানুহে আহ্বায়ক কমিটিৰ পৰা আৰম্ভ কৰি প্ৰতিজন মানুহে কিন্তু সেই ত্যাগৰ অন্তৰত কিন্তু এটা সাংঘাতিক মানসিক মানে শান্তি এটা পোৱা গৈছে এইখিনিতে বা মই আপোনাৰ ওচৰলৈ আহিছোঁ যে ইমান নিভাজভাৱে ইমান নিখুঁতভাৱে সেই আমাৰ ভ্ৰাম্যমান নাটক নাট্যগোষ্ঠীৰ নাটককেইখন তাত উপস্থাপন কৰোঁতে আপোনালোকে যিহেতু আমাৰ অসমৰ পৰা গৈ অসমৰ ভূমিৰ পৰা গৈ তাত সেইকেইখন উপস্থাপন কৰোঁতে যিহেতু আমাৰ প্ৰৱাসী অসমীয়াখিনিৰ বাদে তাত যিখিনি বেংগালোৰত হিন্দীভাষী মানুহ আছিলে সেই ক্ষেত্ৰত ভাষাৰ ক্ষেত্ৰত নাই অন্তৰা একো হোৱা নাই কাৰণ মই প্ৰথমতে সেইটো আমাৰ চিন্তাৰ বিষয়ে আছিলে যে তেওঁলোকে নিমন্ত্ৰণ জনাইছিলে বহুত কেইজন কৰ্ণাটকী তেওঁলোকৰ নাট্য সাহিত্যৰ লগত জড়িত থকা ব্যক্তিসকলক নিমন্ত্ৰণ জনাইছিলে এনাৰ্জিৰ মানুহ আহিছিলে কৰ্ণাটকৰ এটা ড্ৰামা গ্ৰুপৰ মানুহ আহিছিলে নাটক চাবলৈ কিন্তু মই ভাবোঁ সৃষ্টিৰ কোনো ভাষা নাথাকে আৰু যেতিয়া নাটকখন মঞ্চস্থ কৰি থকা সময়ত যেতিয়া নাটকখন তেওঁলোকে উপভোগ কৰিছে নাটকখন শেষ কৰাৰ পিছত মোৰ ওচৰলৈ আহোঁতে মই সেই প্ৰশ্নটোকে কৰিছোঁ যে আপোনালোকে বুজি পাইছেনে তেওঁলোকে কৈছে প্ৰতিটো শব্দ বুজি নাপালেও কিন্তু আমি কাহিনীটো বৰ সুন্দৰভাৱে বুজি পাইছোঁ আমি অভিনয়খিনি বুজি পাইছোঁ আমি সেই ইমোশ্যনখিনি বুজি পাইছোঁ গতিকে সেই ইমোশ্যন সেই আৱেগ চবতে একেই কেতিয়াও ভাষা তাৰ অন্তৰায় হ'ব নোৱাৰে মানে কেতিয়াও সেই বাধা হ'ব নোৱাৰে ভাষাটো গতিকে তাত যদি 80% অসমীয়া মানুহে নাটক চাইছে কিন্তু 20% তাৰ মাজত অনা অসমীয়া মানুহো আছে গতিকে আমাৰ কাৰণে সেইটোৱে বৰ ডাঙৰ গৌৰৱৰ কথা যে সেই অনা অসমীয়া মানুহৰ বুকুত অন্তত আমি ভ্ৰাম্যমান থিয়েটাৰক এটা খুব সুন্দৰ আসন প্ৰতিষ্ঠা কৰি আহিবলৈ সক্ষম হৈছোঁ আৰু এটি কথা মই বাৰ পৰা জানিব বিচাৰিম স্পেচিয়েলি যে এইখিনি ক্ষেত্ৰত সদৌ শেষত যেতিয়া আপোনালোকে নাটকেইখন মঞ্চস্থ কৰিলে গোটেইখিনি মানুহৰ তাত প্ৰতিক্ৰিয়াটো বিশেষ প্ৰতিক্ৰিয়াটো মই জানিব সাংঘাতিক প্ৰতিক্ৰিয়া মই ক'লোৱেই যে দৰ্শকে গেলেৰীত য'ত আমি 500 দৰ্শক আমি টিকেট দিওঁ তাত 800 মানুহ বহাবলগীয়া হৈছে গেলেৰীত তাৰপিছত প্ৰায় 150 মানুহ টিকেট নাপায় ঘূৰি যাবলগীয়া হৈছে কিছুমান তামিলনাডুৰ পৰা আহিছে ৰাতিপুৱা 10টা বজাত বাছত উঠিছে আবেলি 5টা বজাত আহি পাইছেহি আমাৰ ভেনিউ 7টাতে নাটক আৰম্ভ হৈছে 10টাত শেষ হৈছে আকৌ 10টাত তেওঁলোকে নিজৰ গন্তব্যস্থান নিজৰ মানে বাসগৃহলৈ উভতি যাব এনেকুৱা এটা কষ্ট স্বীকাৰ কৰি মানুহে নাটক চাবলৈ আহিছে নাটকৰ প্ৰতি যিটো মোহ যিটো মানে আৱেগ মানুহৰ সেইটো দেখি আমি সাংঘাতিক ধৰণে আপ্লুত হৈছে আমি ভবা নাছিলোঁ যে ইমান দৰ্শক হ'ব তাতে গৈ ভাবিছিলোঁ চাগে এটা সীমিত সংখ্যক দৰ্শকৰ আগত আমি নাটকখন উপস্থাপন কৰিব লাগিব কিন্তু যেতিয়া হেতা ওপৰা লগাইছে টিকেটৰ কাৰণে টিকেট কাউণ্টাৰ ভাঙো ভাঙো যেন অৱস্থা হৈছে কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ব আমাৰ কাৰণে আৰু তাতে অসমৰ বাহিৰত গৈ আৰু তাত কিন্তু অকল অসমীয়া মানুহে ভিৰ কৰা নাই তাত অনা অসমীয়া মানুহো ভিৰ কৰিছে বহুত কৰ্ণাটকী মানুহো আহি পেলাই জেনেৰেল মানুহ তেওঁলোকে থিয়েটাৰ হৈছে বুলি চাবলৈ আহিছে মস্ত মস্ত কাটআপ যেতিয়া লাগিছে সেই কাটআপৰ সন্মুখত তেওঁলোকে চেলফি তুলিছে আমাৰ ওচৰলৈ আহিছে নাটকৰ পিছত চেলফি তুলিছেহি আহি গতিকে আমাৰ কাৰণে বৰ ডাঙৰ গৌৰৱৰ কথা আচলতে আৰু এটা অসম্ভৱক সম্ভৱ কৰিবলৈ সক্ষম হৈছে বুলি মই কৈছোঁ হৈছোঁ বুলি মই নকওঁ আমি হৈছোঁ হৈছে গোটেই পৰিৱেশটো হৈছে ইয়াত প্ৰতিজন মানুহৰ আচলতে একত্ৰিত প্ৰচেষ্টাত এই অসম্ভৱটো সম্ভৱ হৈ উঠিছে এতিয়া মই কৈছোঁ গোটেই আমাৰ ভ্ৰাম্যমানৰ গোটেই যিহেতু এটা দলীয় প্ৰচেষ্টা থাকে গতিকে এই গোটেই
আমাৰ ভাইমন যিটো গোষ্ঠীটো গোটেই মানুহখিনিক তালৈ লৈ গৈ তাত ধুনীয়াকৈ যিহেতু এটা পৰিচালনা কৰিব লগা হয়, গতিকে এই পৰিচালনাৰ ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হৈছে নেকি? অসুবিধাৰ সন্মুখীন ডেফিনেটলি হৈছোঁ আমি, কাৰণ ইয়াত বেছিভাগ আমি যদি 70-80 মানুহ গৈছোঁ তাৰে কিন্তু 60 মানুহে অসমীয়া বাহিৰে বেলেগ ভাষা ক'ব নাজানে। যেতিয়া আমি ট্ৰেইনৰ যোগেদি যাত্ৰা কৰিছিলোঁ ট্ৰেইনত সাংঘাতিক ধৰণৰ কষ্ট তেওঁলোকে ভুগিবলগীয়া হৈছে। ট্ৰেইনত পানী নাই, বেংগালোৰ এক্সপ্ৰেছত তেওঁলোকে ইয়াৰ পৰা বেংগালোৰলৈ গৈছিলে আৰু বেংগালোৰ এক্সপ্ৰেছত পানীৰ সাংঘাতিক সমস্যা, খোৱাৰ সমস্যা, তেওঁলোকৰ ৰিজাৰ্ভেশ্যন থকাৰ পিছতো নিজৰ জেগাত আহি পেলাই বেলেগ মানুহ আহি বহি দিয়েহি, তেওঁলোকক মানে দম দি পেলাই উঠাই দিয়ে। আমাৰ মানুহখিনি প্ৰথমবাৰৰ কাৰণে, বেছিভাগ মানুহে প্ৰথমবাৰৰ কাৰণে অসমৰ বাহিৰত খোজ পেলাইছে, গতিকে তেওঁলোকৰ কাৰণে এটা অদ্ভুত ধৰণৰ অভিজ্ঞতা আছে। তেওঁলোকৰ মিশ্ৰিত অভিজ্ঞতা, কষ্ট সহ্য কৰিছে, তেওঁলোকে খাবলৈ পোৱা নাই, শুবলৈ পোৱা নাই, তাৰপিছত তেওঁলোকে গৈ তিনিদিনৰ কাম মানে দুৰ্গ সাজি ওলোৱা নিচিনা হৈছেগৈ। যুদ্ধৰ সময়ত যেনেকৈ দুৰ্গ সাজি ওলোৱাই তেনেকুৱা নিচিনা হৈছেগৈ, যে যুদ্ধং দেহি পৰিৱেশত তেওঁলোকে কাম কৰিছে। 26 তাৰিখে আমাৰ যুদ্ধ আৰম্ভ হ'ব, তাৰ আগতে আমি এইখিনি সাজি উলিয়াবই লাগিব। গতিকে তেনেকুৱা এটা পৰিৱেশত তেওঁলোক গৈছে, তাত থকাৰ ইমানখিনি মানুহৰটো আচলতে সহজ কথা নহয়। আচলতে যিকোনো এখন আগবাঢ়ক কমিটিৰ কাৰণে সহজ কথা নহয় এই 70-80 মানুহক একমডেট কৰা, থকা খোৱাৰ ব্যৱস্থা কৰি দিয়া, তাত বহুত কষ্ট স্বীকাৰ কৰিবলগীয়া হৈছে। কিন্তু আমি এটাই মই কথা কওঁ যে তাত প্ৰতিজন মানুহে আমি একক হৈ কাম কৰিছিলোঁ। তাত এনেকুৱা নহয় যেনেকৈ থিয়েটাৰত আমাৰ এটা ডিপাৰ্টমেণ্ট থাকে, এইটো ডিপাৰ্টমেণ্টে এইখিনি কাম কৰিব, তাত নাই। মই কেতিয়াবা ছেটিংছৰ বস্তু দাঙিছোঁ, ক'ৰবাত ছেটিংছৰ ল'ৰাই নাটকত ওলাইছে, তেনেকুৱাও মানে অৱস্থা হৈছে কি, য'ত আমি সকলোৱে মিলি গোটেই নাটকখন পৰিৱেশনৰ ক্ষেত্ৰত আমি সকলোৱে আগভাগ লৈছোঁ। অভিজিতে আছে তাতে সকলো দিশ চাই থাকিবৰ কাৰণে, অজয় আছে সকলো দিশৰ পৰাই আমাৰ বাৰ্তাবোৰ প্ৰেৰণ কৰিবৰ কাৰণে, বাকী কৃষ্ণৰে আছে, তেখেতৰ লগত যিসকল শুভাকাংক্ষী আছে তেওঁলোক আছে, মোৰ পৰিয়াল আছে, প্ৰয়াসী আছিলে, আমাৰ গোটেই শিল্পী কলাকুশলী সকল আছিলে, তেওঁলোকে প্ৰত্যেকেই কষ্ট সহ্য কৰিছে কিন্তু স্বীকাৰ কৰিছে। সকলো এটাই মানসিকতা যে আবাহন থিয়েটাৰৰ জয়যাত্ৰা অব্যাহত ৰাখিব লাগে, বিজয় ধ্বজা উৰুৱাব লাগে। এইখিনিতে মই অজয়দাৰ ওচৰলৈ আহিছোঁ। এতিয়া মই অজয়দাৰ পৰা জানিব বিচাৰিম যে এই যিটো যাত্ৰাটোৰ ক্ষেত্ৰত বিভিন্ন অভিজ্ঞতা, বিভিন্ন তিতা মিঠা নিশ্চয় অভিজ্ঞতা হৈছে, গতিকে কিছু অভিজ্ঞতাৰ বিষয়ে মই জানিব বিচাৰিম, বিশেষকৈ ভাষা হওক বা যিটো আমি অকণমান অজয় বেংগালোৰলৈ গৈ কানাড়া ভাষা শিকি আহিছে, এতিয়া অজয় কানাড়া ভাষাত আমাক গান গাই শুনাব। নিশ্চয় আমি গান শুনিব বিচাৰিম, দৰ্শকসকলে জানিব বিচাৰিম, এক্সাইটেড হৈ আছে যে আচলতে বাংগালোৰত বাকী যোনে কাৰ কেনেকুৱা অভিজ্ঞতা হ'ল মই জানো, মোৰ ভাল অভিজ্ঞতা। আৰু মই সেনেকুৱাকৈ সদায় সেইটো বনাই লওঁ, মোৰ এটা মহল এটা বনাই লওঁ মই, আৰু চিটুৱেশ্যনৰ লগত আমি উপস্থিত হোৱা ক'লে যে পৰিস্থিতিৰ লগত আমি সদায় নিজকে খাপ খুৱাব লাগিব। শিল্পী হ'বলৈ হ'লে অসমত আমি যিটো পাইছোঁ সেইটো তাত নাপাব পাৰোঁ, আৰু সেইকাৰণে আমি কাকোৱে কোৱা নাই যে আমুকটো নাই তামুকটো নাই এনেকুৱা ধৰণৰ। কিন্তু যেতিয়া ট্ৰেইন এখনত আমি যে যোৱা ফ্লাইটখনত যদি তেনেকুৱা বাধাৰ সন্মুখীন হয়, কিন্তু ডেফিনেটলি ক'বই যে আমাৰ আৰ্টিষ্টখিনিয়ে বাংগালোৰ যিখন এক্সপ্ৰেছ আছে তাত বহুত বাধাৰ সন্মুখীন হৈছে। পৰিৱৰ্তনৰ শ্লোগান গালেই নহ'ব, পৰিৱৰ্তন সঁচাকৈ দেখুৱাব পাৰিব লাগিব, আৰু কেৱল মিছাই চলি আছে চবফালে। এইখিনি পৰিৱৰ্তে যে অসমৰ ভাইমান তেতিয়াই গৈ বাংগালোৰৰ মাটিত দপদপনি, প্ৰস্তুতি পৰাশৰ অভিনয় দপদপনি, এইখিনি এটা মোৰ কাৰণে জীৱনৰ আটাইতকৈ ডাঙৰ অভিজ্ঞতা। কাৰণ কিয় প্ৰস্তুতিবাক আমি অসমত দেখিছোঁ, অসমৰ মানুহে বহুত মৰম কৰা, অসমৰ মানুহে চেলফি তোলা, অসমৰ মানুহে আহি অভিবাদন জ্ঞাপন কৰা, কিন্তু বাংগালোৰত আমি সেইটো দেখাটো মই কেতিয়া ভবা নাছিলোঁ যে এনেকুৱা হ'ব। বোলো হ'ব আহিব চাগে, মাতিছে আমাক, যাম আৰু। আৰু নীৰস নীৰস ভাৱ এটাই আছিল প্ৰথমে, কিন্তু আমি দুগুণ উৎসাহ পালোঁ, বিশেষকৈ বাংগালোৰ যিখিনি মানুহ, সেই মানুহখিনিৰ কাৰণে। কেৱল অসমীয়াখিনি বুলি নহয়, তাত সকলোখিনি অনা অসমীয়া লোকো আহিছে, আৰু আমাৰ নৰ্থ ইষ্টৰ বেলেগ ভাষী লোকো গৈছে। ছিকিমৰ পাইছোঁ মই, মণিপুৰৰ পাইছোঁ, ত্ৰিপুৰাৰ ছোৱালী পাইছোঁ, বিভিন্ন হেৰিয়ৰ পাইছোঁ, ইভেন নাগালেণ্ডও গৈছে, মানে লগৰ লগত আহিছে, গতিকে গোটেই নৰ্থ ইষ্ট মানে উঠি আহিছে আৰু আমাৰ থিয়েটাৰ চাবৰ কাৰণে। সেইখিনি ভাল লাগিছে। আৰু বাংগালোৰ মাটিত যিহেতু মোৰ সংগীত বাজিছে, মোৰ সংগীত বজাৰ লগে লগে প্ৰস্তুতি বাই নাচিছে, তাৰপিছত মানুহৰ হাত চাপৰি, হাই উৰুমি, গোটেইখিনি বস্তু এটা বেলেগ ধৰণৰ অভিজ্ঞতা। আৰু আটাইতকৈ বেছি ডাঙৰ কথা যেতিয়া যে মানুহৰ লাইন দীঘল দীঘল শাৰী পাতিছে ভাইমান থিয়েটাৰ চাবৰ কাৰণে। আৰু আমি যিহেতু ভাইমান থিয়েটাৰৰ ক্ষেত্ৰত আমি বহুত পোনপটীয়াভাৱে জড়িত, ভাইমান থিয়েটাৰৰ ভাল হ'লে ভাল লাগে। ভাইমান থিয়েটাৰ যদি ইমানখিনি যে অসমৰ চিনেমাতকৈ ভাবিমান থিয়েটাৰ, এতিয়া তাতে বহুতে কৈছে যে আমি নেক্সট ইয়েৰ পৰা আমি লাগে আমি অসমীয়া চিনেমা চাওঁ ইয়াতে, কিন্তু আমি চিনেমা চাই ইমানখিনি এটা হেৰি নাপাওঁ, কিন্তু থিয়েটাৰ চাই যিমানখিনি পালোঁ, আমি নেক্সট আমি এনেকৈ থিয়েটাৰে মাতিম আৰু থিয়েটাৰে চাম, এনেকুৱা ধৰণৰ কিছুমান কথাও মানুহৰ মুখৰ পৰা শুনিছোঁ। আৰু তাতে বিভিন্নজন আহিছে, বিভিন্ন অভিজ্ঞ ব্যক্তি আহিছে নাটকৰ ক্ষেত্ৰত, সেইসকলে চাইছে প্ৰস্তুতি বা অভিনয় প্ৰশংসা কৰিছে যে কেনেকৈ সম্ভৱ হৈছে। আৰু যেতিয়া ভাল লাগে, যেতিয়া অটোৱালা এটাও চিন্তা কৰে আৰে ইয়ে কোনহে,
ফালে দুটা কাণ্ডত লৈ কিনে তাতে কাট আউট আছে প্ৰস্তুতি পৰাশৰ, কেতিয়াও কাহানি প্ৰস্তুতি পৰাশৰ দেখাই নাই আৰু লুকটো কিন্তু চাউথ ইণ্ডিয়ান লুক এটা আছে। আৰু তেতিয়া যেতিয়া আমি বুজাইছোঁ অটত উঠোনে বুজাইছোঁ যে ই আছাম কা একট্ৰেছ হে নাম্বাৰ ওৱান এনেকুৱা এনেকুৱা যেতিয়া কৈছোঁ, তেওঁ তেতিয়া কৈছে বা ইয়েতো বহুত বঢ়িয়া হে বলিউড মে কিয় নাহি কাম কৰতে হে। তো আমি কৈছোঁ বলিউড নেহি হে, আমাৰ আছাম বলিউড চে বি বড়া হে। তাৰপিছতে জুবিন দাৰ কথা আলোচনা হয় সেনেকৈ গোটেইখিনি। তেওঁলোকে মানে এটা কথা গম নাপায় যে আছাম বুলি ক'লে গম নাপায়, গুৱাহাটী বুলি ক'লেহে গম পায়। এনেকুৱা ধৰণৰ কিছুমান মই তাতে কিন্তু চিটুৱেশ্যন দেখিছোঁ আৰু সেইকাৰণে নৰ্থ ইষ্ট বুলি ক'লে বুজি পায়। আৰু ক'ৰবাত অসম বুলি ক'লে তাহাঁতৰ বাহিৰৰ মানুহৰ মনত সেই জংঘল, ইনচাৰ্জেঞ্চি, সন্ত্ৰাসবাদ সেইবোৰ সেইবোৰ ভাৱেই সোমাই থাকে, এতিয়াও সোমাই আছে কিন্তু বহুত মানুহৰ মনত যিসময় অসমৰ বিষয়ে নাজানে। গতিকে এনেকুৱা এটা সাংস্কৃতিক অনুষ্ঠান যে গৈ পেলাই অসমৰ বাহিৰত মানে পৰিৱেশন কৰিছে সেইটো দেখি কিন্তু সাংঘাটিক ধৰণে আপ্লুত হৈছে, আপ্লুত হৈছে আৰু তাহাঁতৰ কাৰণে এটা সপোনৰ অগোচৰ কথা এটা হৈছে কি ভ্ৰাম্যমান থিয়েটাৰ বাহিৰত পৰিৱেশন কৰে নাটক যেতিয়া চাই আছে তেওঁলোকে, অভিজিতৰ নাটক তিনিখন আমি তাত পৰিৱেশন কৰিছোঁ, তিনিখন নাটক চাই পেলাই তেওঁলোকৰ কাৰণে সপোনৰ বাহিৰৰ এটা কথা মানে আউট অফ ইমাজিনেশ্যন। তেওঁলোকৰ কাৰণে এনেকুৱা আছে যে চিনেমা হে ইয়া কিয় হে ইয়ে, তেনেকুৱা ধৰণৰ এটা কুৱেশ্যন হৈছেগৈ মানে নাটকখন চাই উঠাৰ পিছত। এতিয়া চব আছে দেখোন, থিয়েটিকেল পাৰফৰ্মেঞ্চৰ পৰা আৰম্ভ কৰি চিনেমেটিক টাচ, একশ্যন চব আছে, ইমান তাৎক্ষণিকভাৱে ছেট চেঞ্জ কৰে সেই বস্তুটো, গোটেই ছেটআপটো তেওঁলোকৰ কাৰণে ইমান নতুন আছিলে আৰু যিসমূহ অনা অসমীয়া মানুহে চাবলৈ আহিছে আৰু তেওঁলোকৰ কাৰণে এতিয়া দুটা কান্ধত তোলাৰ কথাটো বহুতে প্ৰশ্ন কৰিছে তাতো কেনেকৈ সম্ভৱ হৈছে আপোনাৰ কাৰণে, এইটো সঁচানে মিছানে পুতলা দাঙিছেনে কি কৰিছে আপুনি দুজনী যেতিয়া ওলাইছোঁ তেতিয়া সঁচাই আপুনি কৰিছেনে নাই কৰা নেকি, কিন্তু আপুনি নহয় চাগে বেলেগ কোনোবাই কৰিছে, তেনেকুৱা ধৰণৰ মানে ইমান অবিশ্বাস্যৰ মাজত। ইয়াতে জুবিনদাই কৈছিলে নিজে, জুবিনদাই মই মাৰ ছোৱালী চাইছিলে হেৰিয়ত আমাৰ ফেষ্টিভেল যেতিয়া বৰপেটাত ফেষ্টিভেল হৈছিলে তেতিয়া জুবিনদাই গৈ কিনে চালে নাটকখন, চালে বহুত সময় চালে, চাই কিনে ক'লে এই ইজনী ছোৱালী কোন সুধিছে, বস্তু দিয়া হে বস্তু নহয় নহয় প্ৰস্তুতি হয়, তেতিয়া আমাৰ সমীৰণ দা আছিলে, সমীৰণ দা ক'লে প্ৰস্তুতি হয়, তাৰপিছত পিছত গম পালে আৰু দেট ইভেন জুবিন দাই যদি নিজেই আচৰিত হৈ যায় তেওঁ যদি প্ৰস্তুতি নহয় তো তেনেহ'লে তাৰ মানুহখিনিৰ কাৰণেতো এটা বহুত ডাঙৰ কথা, ডাঙৰ এনেকুৱা ধৰণৰ অভিজ্ঞতা আৰু